selection test aru double match or question board dibo loisu etu ki ase 8% barkhik sadharan sutor harat kiman taka 4 bosorot 6600 taka hobo odike bosori sutor har kiman 8% সাধারণ সুতর হার সাধারণ সুতর হার মানে আমার বেলেগ বেলেগ সুতর হার আছে মিশ্র সুত বা চক্রবৃদ্ধি সুত আছে ইয়াতে আমার সাধারণ সুত মানে সরল সুতর কথা কোৱা হৈছে 4 বছর সময়টো দিয়া আছে 4 বছর 6600 টকা হব মূলধনটো আমি উলিয়াব লাগে কিমান পৰিমাণৰ মূলধন বিনিয়োগ কৰিছিল সেইটোৰ ওপৰত আমি তাৰ পিছত 6600 টকা হ'ল এইটো উলিয়াব লাগে গতিকে আমি ইয়াতে আমাৰ কেনেমান অপচন দিয়া আছে 6000 টকা 5000 টকা 4000 আৰু 6200 টকা ইয়াৰ ভিতৰত কোনটো মানে মূলধন হিসাবত বিনিয়োগ করেছিল এই মূলধনটো লাগে আমি মূলধন কি আমি লম মূলধনটো আমি জানো মূলধন মানে আমার পি বুলি ধরু তারপর আমি এটা উলিয়াব লাগে মূলধন পি টু উলিয়াব লাগে তারপর বছরে যেটো সুতর হার বা বার্ষিক যেটো সুতর হার বার্ষিক বা বছরে সুতর হার তো কিমান আর বুলি লম আমি এটো 8% আর সময় কিমান দিয়া আছে ইয়াতে সময় সময় দিয়া আছে সময় আমি টি বুলি লওঁ বা কিছুমানে কৰবাত এন বুলিও দিব পাৰে গতিকে টি বুলি লৈছো টাইম কেইবছৰ দিয়া আছে 4 বছৰ দিয়া আছে গতিকে ইয়াৰ পৰা আমি কি উলিয়াব লাগে মূলধনটো তাৰ উলিয়াব লাগে আৰু যিটো এ সি 6600 টকা এইটো হ'ল সবৃদ্ধি মূল সবৃদ্ধি মূল সবৃদ্ধি মূল মানে যিটো আমাৰ মূলধন আৰু তাৰ সুতটো মূলধন সুতটো লগ হৈ এইটো হ'ব কি সবৃদ্ধি মূল মূলধন মানে পি আৰু কি লগ হ'ব সুতটো লগ হ'ব যিটো আমি ইন্টাৰেষ্ট বুলি কওঁ আই সেইটো লগ হৈ আমি কি পাওঁ এইটো সবৃদ্ধি মূল এইটো দিয়া আছে কিমান 6600 টকা দিয়া আছে ইমান ঠিক আছে তোমালোকে নিশ্চয় বুজি পাইছা এতিয়া চোৱা আমাৰ যিটো ফৰ্মুলা মতে আমি সবৃদ্ধি মূলৰ যিটো ফৰ্মুলা সবৃদ্ধি মূল মানে আমাৰ কি আছিল মূলধন প্লাস সুদ এইটো সবৃদ্ধি মূল মানে আপোনালোকে লিখিছো ইয়াতে সবৃদ্ধি মূল বুলি কোৱাৰ লগে লগে কি হ'ব বা আমি সব এইটো আমি কেনেকৈ লিখিম পিছফালে লিখিছো গতিকে মূলধন আমি এনেকৈ লিখিছো মূলধন যোগ সুদ সুদ মানে আমাৰ ইয়াতে সৰল সুতৰ কথা কোৱা হৈছে সুদ মিলি কিমান হ'ব এইটো সবৃদ্ধি মূল হ'ব বুজি পাইছা নিশ্চয় এইটো হ'ব সবৃদ্ধি মূল এতিয়া মূলধন আমাৰ কিমান দিয়া আছে আমি লিখিম তেনে মূলধনটো আমি নাজানো আমি এইটো উলিয়াব লাগে আৰু সুদ সুদ মানে আমাৰ যিটো সৰল সুতৰ যিটো ফৰ্মুলা আছে সূত্ৰ আছে পি আৰ টি বাই 100 ইজ ইকুৱেল টু সবৃদ্ধি মূল আমাক কিমান দিয়া আছে 6600 টকা দিয়া আছে নিশ্চয় বুজি পাইছা এইখিনি লৈকে তোমালোকে এইখিনি কি কৰিবা তোমালোকে কিবা এইখিনি ভিডিঅটো পজ কৰি এইখিনি লিখি ল'ব ভালকে এতিয়া চোৱা এই দুয়োটাৰ পৰা আমি এইটো পি আৰ টি বাই 100 এইটো হ'ল সৰল সুতৰ যিটো সূত্ৰ সেইটো সূত্ৰ এইটো আৰু এইটোৰ পৰা আমি কি ল'ব পাৰো পি টো কমন ল'ব পাৰো দুয়োটাতে পি আছে গতিকে ইয়াত ইয়াৰ পৰা যদি পি লওঁ তেতিয়া কি হ'ব 1 থাকিব ইয়াতে কি থাকিব আর টি বাই 100 ইজ ইকুয়াল টু 6600 বুঝি পাল আমি কি কৰিছো ইয়াতে পি টু বাই লৈছো ইয়াতে লৈ লৈ গলে এটো মেজৰ উঠাতে সব পি ইনটু 1 মানে এটো পালো পি ইনটু আর ইনটু টি মানে এটো পালো আমি যেতে হ বেছি লিখিব নোৱাৰো কম লিখিব নোৱাৰো তাৰ পিছত সুৱা দিয়া আমি কি কৰিম মান বিলা কুবম 1 প্লাস পি টু আমি নাজানো আর মানে কিমান 8 টি মানে 4 4 বছৰ আৰু 100 হল ইজ ইকুৱেল টু 6600 হল আমি সূত্ৰটো জানিবই লাগিব ইয়াতে গতিকে কি কৰিম ইয়াৰ পিছত আমি 4 যদি খাটো ইয়াতে কেইবাৰ যাব একবাৰ যাব আৰু 4 কিমান বাৰ যাব 25 বাৰ যাব বুজি পাইছা নিশ্চয় এতিয়া চোৱা ইয়াতে আমি এইফালে কৰিছো পি ইনটু এইটো কি হ'ব 1 প্লাস কিমান হ'ব 25 ভাগৰ 8 হ'ব কিমান 25 ভাগৰ 8 এইটো 6600 টকা হ'ল এইখিনিলৈকে বুজি পাইছা তোমালোকে কি কৰিব পজ কৰি লিখি যাবা আৰু আমি এইটো কৰিম এতিয়া পি
এইটো যদি আমি কি কৰো ইনটু হ'ব এইটো পি ইনটু এইটো আমি লখাগু কিমান হ'ব 25 হলে ইয়াতে কি হ'ব 25 তোমালোকে লখাগু উলিয়াব জানা গতিকে ইয়াতে এখনে এখানে ওয়ান আছে গতিকে এইটো আমাৰ কি হ'ব 25 হ'ব যোগ ইয়াতে লখাগু আৰু এই সংখ্যাটো হৰটো যদি একে হয় তেতিয়া ওপৰৰ যিটো লব আছে যিটো আমি লিখিব পাৰো গতিকে ইজ ইকুৱেল টু কিমান হ'ব 6600 টকা নিশ্চয় বুজি পাইছা এইখিনিলৈকে তোমালোকে ভালকে চাবা লিখি ল'বা এতিয়া আৰু চোৱা পি ইনটু আমাৰ কি হ'ল 25 আঠে 33 25 ভাগৰ 33 তোমালোকে এইটো কি ভগ্নাংশ অপ্ৰকৃত ভগ্নাংশ যিহেতু ইয়াৰ হৰটো লগতকৈ সৰু গতিকে এইটো হ'ল অপ্ৰকৃত ভগ্নাংশ এইখিনিলৈকে নিশ্চয় বুজি পাইছা মই এতিয়া আগৰখিনি কি কৰিম তোমালোকে এইখিনি লিখি লোৱা পজ কৰি লিখি ল'বা আৰু এইখিনি মই কি কৰিম মচিম এতিয়া এইখিনি মচিছো চোৱা এইখিনি হৈছে মই মচি গৈছো এতিয়া ইয়াৰ পৰা আমি ওপৰত লিখিম এইটো চোৱা পি আমাৰ কি হয় এইফালে পূৰণ হৈ আছে এইফালে পূৰণ হৈ থাকিলে এইফালে যদি আমি লৈ যাওঁ এইটো ক'ত আছে তলত আছে হৰ আছে ইফালে লৈ গ'লে লগত যাব ওপৰত যাব আৰু ইফালে ইফালে লৈ গ'লে এইটো হৰত যাব তাৰ মানে আমাৰ হ'ব 6600 টকা 33 ইফালে ওপৰত আছিল এইটো চাইডত বাওঁফালে সোঁফালে নিলে ক'ত আহিব তলত আহিব 25 তলত আছিল ইফালে লৈ গ'লে ওপৰত আহিব 33 যদি আমি দুই পূৰণ কৰো এইবাৰ যাব 33 দুগুণ 66 আৰু 0 0 25 যদি আমি এইটো যদি পূৰণ কৰো কিমান হ'ব পি ইজ ইকুৱেল টু 25 দুগুণ 50 আৰু দুটা শূন্য তাৰ মানে আমি কি গম পালো এতিয়া পি মানে মূলধন কিমান হ'ব কিমান টকা 4 বছৰ কিমান টকা মানে মূলধন কিমান আছিল আচলতে এইটো উলিয়াব গৈছে গতিকে মূলধন হ'ব আমাৰ কিমান এইখিনি মচিছো তোমালোকে কি কৰিবা পজ কৰি লিখি যাবা গতিকে মূলধন হ'ব মূলধনটো কিমান হ'ব 5000 টকা ইমান গতিকে এই তোমালোকে এইটোৰ ওপৰত গুৰুত্ব দিব লাগিব সূত্ৰটো মনত ৰাখিব লাগিব গতিকে 5000 টকা মূলধন হ'ল গতিকে আমাৰ এনচাৰটো হ'ব এনচাৰটো কোনটো হ'ব আমাৰ বি টো হ'ব এইটো হ'ল নিশ্চয় বুজি পাইছা তোমালোকে আৰু তোমালোকে কি কি কৰিবা তোমাৰ ভিডিঅ'বিলাক যদি ভাল পাইছা শ্বেয়াৰ কৰিবা আৰু কিবা থাকিলে তোমালোকে কমেন্ট কৰিবা এতিয়া আমি আগলৈ আৰু ভিডিঅ'বিলাক বনাওঁতে আমাৰ সুবিধা হয় তোমালোকে যিটো যেনেকুৱা ধৰণৰ ভিডিঅ' বিচৰা আমি সেই ধৰণে বনাবলৈ যত্ন কৰিম